নমস্কাৰ, মিনাকী ৰান্ধনীশালালৈ স্বাগতম জনাইছোঁ। আজি মই একেবাৰে চিম্পল ৰাইচ ক্ৰীম, একেবাৰে সহজ পদ্ধতি। প্ৰথমতে মই দুগিলাচ গাখীৰ, মানে আধা লিটাৰ গাখীৰ, আধা লিটাৰ গাখীৰ ভালদৰে পগাই ল'ম। অকণমান পগাই গাখীৰটো ডাঠ কৰিব লাগে। তাৰপৰা চেনি দিছোঁ একাপ, যদি বেছিকৈ খায় বেছিকৈ দিব। তাৰপিছত মই কৰ্ণফ্লৰ, দুচামুচ কৰ্ণফ্লৰ দিম। এইটো কৰ্ণফ্লৰ দুচামুচ, ডাঙৰ চামুচ এখন, মানে তিনি চামুচ চাৰি চামুচো বহুত দিলা ক'ব আৰু কিবা লাগিব বজাৰত ক'ব। তাৰপৰা ইয়াৰ গাখীৰ অকণ দি গুলি ল'লোঁ। অকণমান গৰম পানী, গৰম পানী গুলিলেও হয়, মই গাখীৰেই গুলিলোঁ, পনীয়াহে হ'ব আকৌ পানী দিলে। গাখীৰেই গুলি লাহে লাহে ঢালি আৰু অলপমান মিক্স কৰি ল'লোঁ। লাহে লাহে ঢালি মিক্স কৰি ল'লোঁ, পটককৈ ঢালি দিলে গুট বান্ধি যাব পাৰে। ভালদৰে মিক্স হৈ গ'ল আৰু অকণমান পগাই দিলোঁ। আৰু অলপ পগাই বন্ধ কৰি থৈ দিলোঁ। যেতিয়া ঠাণ্ডা হ'ব তেতিয়া ডাঠ হৈ গ'ল, ইয়াক খুব ধুনীয়া ডাঠ হৈ গৈছে এয়া। তাৰপৰা মই একাপ ক্ৰীম, আমুল ফ্ৰেছ ক্ৰীম দিছোঁ, বা মলাই দিলেও হয়, যদি মলাই আছে আপোনালোকে মলাইও দিব পাৰে। ক্ৰীমখিনি মই অকণমান পিচি ল'ম, তাতে অকণমান এই পগাই লোৱা আদাখিনি ঢালি লৈছোঁ প্ৰথমতে, মাত্ৰ একবাৰ গ্ৰাইণ্ড কৰি ল'ম। সেয়া, তাৰপৰা বাকী থকাখিনিও বাকী দিলোঁ। ঠাণ্ডা হোৱাত দিব, গৰমে নালাগে দিব, ঠাণ্ডা হ'ব দিব অলপমান। তাৰপিছত ইয়াতে মই ভেনিলা এচেণ্ট, গোন্ধটোও ধুনীয়া লাগে, আইচক্ৰীম আইচক্ৰীম লাগি যায়, খাই মজা লাগে। আপোনালোকে যিটো ফ্লেভাৰ ভাল পায় সেইটো ফ্লেভাৰ দিব, কেতিয়াবা স্কোৱাচো দিয়ে বহুতে, যিটো মই ভেনিলা এচেণ্ট দি দিলোঁ। তাৰপিছত আকৌ এবাৰ এয়া ধুনীয়া হৈ গ'ল, এইখিনি খুব ধুনীয়াকৈ হৈছে। এতিয়া এয়াৰ টাইট কণ্টেনাৰ এটাত ভৰাই ফ্ৰিজত ৰাখি দিব। যিমান সময় ৰাখিব পাৰে, 5 ঘণ্টা, 6 ঘণ্টা, 7 ঘণ্টা, 8 ঘণ্টা, বা আজি থ'লে কালিও খাব পাৰে। এয়া প্ৰায় 6 ঘণ্টামানৰ পাছত ডাঠ হৈ গ'ল, খুব ধুনীয়া হৈ গ'ল। যদি বেছি হৈ যায় আকৌ এবাৰ গ্ৰাইণ্ড কৰি দিব আপোনালোকে। এতিয়া এইখিনি একদম খাব পৰা ধৰণৰ হৈ আছে। কাষ্টাৰ্ড দিও বনাব পাৰে আপোনালোকে, যিটো আছে আপোনালোকৰ ঘৰত সেইটোৱে দিব পাৰে। এতিয়া এইখিনি এতিয়া উৰিয়া হৈছে, আপোনালোকে খাওক। এই গৰমত ইয়াৰ ঘৰতে বনাই চুগাৰ ফ্ৰী দিও খাওক।